Hello everyone, good morning. Hokoloke, mo punota video hete apnalok hokoloke swagatam janaisu. Aro eya dekhise aro aji mar hokam ase, aji mar dhukua 4 bochor hol. হে মানে ডেট টু 26ত আসলে ঢুকাইছিলে মা, কিন্তু এই হাউনৰ মাহতে ঢুকাইছে, এইটো কাৰণে হাউনৰ মানে 26ৰ পিছতে পতা হৈছে মাৰ হক। আৰু আমাৰ সকামখন আমাৰ আহোম মানুহৰ জানে আৰু মৃতুকত দিয়া হয়, সেইকাৰণে মৃতুকত মানে এনেকৈ হাঁ হলদিয়া লগোৱা হয়। আৰু পাহৰি থকাই হৈছে, ইমান দিন হৈ গৈছে, আমি আগতে ঘাই ঘৰত হলদা লগোৱাই হয়, কিন্তু এতিয়া আজি 4 বছৰে একদম মানে বিয়া হোৱাৰ পিছত ভালকৈ পাহৰিয়ে থাকিলোঁ নিয়ম নীতিবিলাক, আহোমৰ নিয়ম নীতিবিলাক। তথাপিও আপোনালোকক অলপ চলপকৈ জনাই নজনাই কৈ দিছোঁ আৰু আমাৰ নিয়মটো এনেকৈ। তিনিজন ভকতো পাবলৈ নাই ইয়াততো, তিনিচুকীয়াত ভকত আছে মানে মৃতুকত দিয়া হলিতা লগোৱা ভকত মানে পাবলৈ নাই তাত, সেইকাৰণে দুলীয়াজনৰ পৰাই অনা হয়, আমাৰ প্ৰতি বছৰে তেনেকৈ অনা হয়। তাততো পাপাহাতি থাকোঁতে তেতিয়া তেনেকৈ পাতিছিলে, কিন্তু এতিয়া ইয়ালৈ আহি যোৱাৰ পিছত, তিনিচুকীয়ালৈ আহি যোৱাৰ পিছত একদম দুলীয়াজনৰ পৰা আনিবগৈ লগা হয়। এতিয়া আমাৰ এখেত আৰু দাদা গৈছে আনিবলৈ ভকতক, ভকত এজন পাইছে, গোপিনী দুগৰাকী পাইছে, তেনেকৈ নিয়মটো থুলমূলকৈ হ'ব আৰু, মুঠতে নিয়মটো হৈ গ'লেই হয়। আৰু আৰু মানে মানুহ মতা নাই, লাহে লাহে সৰু হৈ হৈ আহি আছে। প্ৰথম বছৰটো ধুনীয়াকৈ পতা হ'ল, বাকী আমাৰ মৃতুকত দিয়া এনেকৈ পতা হয়, ঘৰতে নিয়মটো কৰি মেলি মানে সেয়া মৃতুকলৈ বুলি আগবঢ়োৱা হয় তেনেকৈ। আৰু আমি এতিয়া ছোৱালী দুজনী বুলি জীয় দিব লাগিব আৰু পুতেকেও দিব লাগিব। আমি আমাৰ বায়ে দিছে এজনী কুকুৰা, মই দিছোঁ, তাৰপৰা দাদাই দিছে কুকুৰা, তেনেকৈ আৰু দিব লাগে। সেয়াই চবৰে নিয়ম নীতিবোৰ বেলেগ বেলেগ হয়। সৰুৰ পৰা যি যি দেখি আহিছোঁ আপোনালোকক কৈছোঁ আৰু, যিখিনি দেখি আহিছোঁ আগৰ পৰা আমাৰ আইতা দুটিহঁতৰ কেনেকৈ পতা হয়, এতিয়া আমাৰ মাহঁতৰ সেনেকৈ, মা ভাগৰ সেনেকৈ পতা হৈছে আৰু। বাকী আপোনালোকক দেখাই থাকিম, অলপ অলপকৈ হ'লেও নিয়ম নীতিখিনি দেখাম আৰু কেনেকৈ কি কৰা হয়, আপোনালোকে পিছলৈ চাই থাকিব। এতিয়া যাবলৈ ওলাইছোঁ, মইতো বাহঁতৰ ঘৰলৈ আহিলোঁ বুলি আপোনালোকক কালি কৈছিলোঁ ভিডিঅ'টোত। এতিয়া আমি বা, মই আৰু ভিন্দ যাম আৰু ওলাই মানে ভিন্দ বা ওলাই ল'লে শুই উঠি লগালগ উঠিছে। আৰু এখন হিজুগুৰি চানডে বজাৰ বহুত ডাঙকৈ বহিছে আজি, যিহেতু চানডে হয়। আৰু এডোখৰত একদম উঠৰ এডোখৰতো মোৰ চিনে বহি আছে পুৰা, অ পোৱালিটো সেইদিনা মোবাইলটো এনেকৈ মাৰি দিলে আকৌ, ইয়াত এডোখৰতে একদম তেজ ওলাই গ'ল উঠৰ এডোখৰত। আৰু আমাৰ নিয়মবিলাক মানে ইমান এনেকুৱা মানে, ওচৰত যদি গাঁও ঘৰ থকা হ'লেতো, গাঁও ঘৰ হোৱা হ'লেতো ঢেৰ মানুহ হ'লে বাৰু, নামাতিলেও এনেকুৱা মৃতুকৰ সকামত আহে যি হওক বংশ পৰিয়ালৰ আহে ওচৰ আচুৰিবিলাক, কিন্তু এতিয়া আমাৰ ঘৰত ওচৰে পাঁজৰে সেনেকুৱা নাই, সেইকাৰণে আমি আৰু যিমানকেইটা ইয়াত তিনিচুকীয়াত ঘৰকেইটা আছোঁ, ভাই ভনীয়েক আমি কেইজনীয়ে আহিছোঁ আৰু, বাকী ভকত থাকিব, ভকত এজন থাকিব আৰু দুগৰাকী গোপিনী, সেয়াই আৰু। আৰু ভিনদৈ এটি থাকিবই, জোঁৱাইক দুটা জোঁৱাইক দুটা আৰু ভিনদ ভাগৰ দাদা আহিব, দাদা বৌ আহিব, তেনেকৈ আৰু সেয়াই থুলমূলকৈ সেনেকৈ পাতি থৈ দিয়া হৈছে। আৰু আমাৰ পৰিয়ালৰ মানুহখিনিতো শিৱসাগৰত থাকে, আহিছে ইমান দূৰৰ পৰা আহিবও নোৱাৰিব ইমান, সেইকাৰণে এনেকৈ লাহে লাহে নিয়ম নীতিবোৰ সৰু সৰু হৈ আছে আৰু। এতিয়া বাহঁতি কুকুৰা ল'ব লৈছে, তিনিটালে তিনিজনী কুকুৰা, আমিও এতিয়া আহি পালোহি। আহি পাই মাৰ ফটোখনৰ ওচৰতে সেৱা কৰিলোঁ। প্ৰথমতে বাপাই চাকি গছ দিলে, সেইকাৰণে আমি ধূপে জ্বলালোঁ বা আৰু মই। প্ৰতি বছৰে এটাই প্ৰাৰ্থনা কৰোঁ যাতে মা য'তেই আছে ভালে কুশলে থাকক আৰু আমাকো যাতে আশীৰ্বাদ দিয়ে সকলোকে। আৰু দুলীয়াজনৰ পৰা ভকত অনা হৈছে কাৰণে বহুত দূৰ হয়, সেইটো কাৰণে আমি আগতীয়াকৈ বস্তুবোৰ ৰেডি কৰি লৈছোঁ। মই অলপ পাকঘৰতে যা যোগান কৰিছোঁ, বহুত কিবা কিবি বস্তু দৰকাৰ হৈছে। অঁ পোৱালিকেইটা এইকেইটা ভকতো আহিলে আৰু,
এতিয়ালৈকে কিবাকিবি বস্তু চস্তু যোগান কৰি আছে কিবাকিবি বস্তু যোগান হেৰি কৰি আছে ভকতে সেইকাৰণে দেখুৱাগৈ নাই লাহেকৈ দেখাম আৰু নিয়মবিলাক চলা কাটি আছে আজি মানে মানুহ কম যে সেইকাৰণে আমাৰ মানে অৰুণা বা বুলি ক'ব লাগিব নে বায়ে হ'ব বা এইপিনে বায়ে হেল্প কৰিছে এইপিনে বৌ নাই দেখোঁ আহা বা মই চাবি তেখেতে মানে ভকতক উৎপোষ কৰিছে কি লাগে নাই লগা আৰু মই পচলা আমাৰ বায়ে শাক পাচলি আৰু আমাৰ নিটুকু সকামৰ মেইন এয়া পচলা আৰু মাংস আৰু লগত সাজ খানো লাহে লাহে এটা এটাকৈ দেখাই আছোঁ এয়াই আৰু নিয়মবিলাক আৰু আমাৰ আহোমৰ মৃতকৰ সকামত এনেকৈ জীয় আৰু সাজ দিয়া হয় আৰু জীয়টো নিজৰ জীয়েক আৰু পুতেকৰ ফালৰ পৰা আহে আৰু সেয়া জীয় হৈছে কুকুৰা দিয়া হয় যেনেকৈ এতিয়া বায়ে দিছে আৰু মই দিছোঁ আৰু দাদাই দিছে আৰু জীয়টো প্ৰথম এনেকৈ গুৰুলৈ বুলি আগবঢ়োৱা হয় আৰু লগতে সাজো আগবঢ়োৱা হয় প্ৰথমতে তামোল পাণ দি গুৰুলৈ আগবঢ়াই লয় আৰু ইয়াত যে যিখন ঢাৰিৰ ওপৰত গামোচা দেখিছে আপোনালোকে সেইখন ঢাৰিত উঠন পুৰণ ভকতে বহিব পাৰে মানে সাধু আমাৰ গাঁও ঘৰততো আমাৰ সাধু আইতা এনেকৈ বহে কিন্তু ইয়াত এতিয়া নাই সেইটো কাৰণে এনেকেই নিয়মটো কৰা হৈছে গুৰুলৈ আগবঢ়োৱাৰ পিছত এতিয়া কুকুৰা গুটি তিনিটা কাটিলে আৰু এতিয়া সাজৰ সকামৰ যিখিনি নিয়ম হয় তাৰ কাৰণে চব্জি বনাইছে আৰু এয়া ৰন্ধা বঢ়া কাম বৌমাহঁতিয়ে কৰিছে আমি ঘৰৰ মানুহে চুব নোৱাৰোঁ আৰু আপোনালোকক আমাৰ মৃতকৰ সকামৰ মানে হলিতা লগোৱা নিয়মখিনি বহুত থুলমূলকৈ দেখাইছোঁ গাঁও ঘৰত বহুত নিয়ম থাকে ইয়াৰ কিন্তু উপায় নাই আমাৰ টাউনত যেনেকৈ পাইছোঁ তেনেকৈ আমি নিয়মখিনি পালন কৰিছোঁ উপায় নাই যিটো আমাৰ পূৰ্বপুৰুষৰ পৰা যিটো আমাৰ নিয়ম পালন কৰি আহিছে তেনেকৈ আমি পালন কৰিব লাগিব সেইটো কাৰণে এনেকৈ থুলমূলকৈ পতা হৈছে প্ৰতি বছৰে আৰু আমাৰ ইয়াত সাজ পাবলৈ নাই এয়া সাজ আৰু এয়া ইভাগেতো গাঁওঘৰ হ'লেতো একদম কলাকৈ একদম কলহত বিহিঙীয়াকৈ কেঁচা পাকঘৰতে থয় আৰু সাজ এনেকৈ বটলত অনা হৈছে আৰু যি হওক মানে গাঁৱত থকা হ'লেতো একদম ধুনীয়াকৈ আমাৰ কেঁচা পাকঘৰ থাকে তাত কেঁচা পাকঘৰ ধুনীয়াকৈ মৃতকলৈ বুলি সাজ বনায় আৰু থাকেই মানে আগৰ পৰাই সেইটো পূৰ্বপুৰুষৰ পৰাই এটা কলহ থাকে আৰু তাতে সেইটোতে সাজ বনায় মৃতকৰ সকাম পাতিবলৈ কাৰণে কিন্তু এতিয়া আমাৰ ইয়াত আৰু টাউনত আৰু সেনেকুৱাকৈ নাই বনোৱা কেঁচা পাকঘৰ নাই যিহেতু সেইটো কাৰণে আনিব লগা হৈছে আৰু বেলেগৰ পৰা সাজ বনাই কিনে সেয়া আৰু য'ত তেনেকুৱা তথাপিও নিয়ম নীতিখিনি পালন কৰিব লাগিব কাৰণে এনেকৈয়ে কৰা হৈছে আৰু ৰিভি আহিলে বৌ ঐ শুনিছা নাই তুমি গা ধুলা নাই এতিয়া তুমি ধূপ জ্বলাই আহাগৈ এয়া আমাৰ গোটেইখিনি বহি আছে পুৰা এইপিনে আমাৰ ভাইটিও আহি পালেহি খালি আমাৰ প্ৰিয়ংকা নাই অহা আৰু এইপিনে দাদা বৌ মিষ্টাৰ আৰু এইপিনে জিঅ' ধোৱা খাইছে জিঅ' ধোৱা খাইছে বোলো কিবা এইবাৰ খাই কিনে একদম পুৰা আৰু এয়া সাজ আৰু চব্জি প্ৰথমতে গুৰুলৈ আৰু মৃতকলৈ বুলি আগবঢ়াই লোৱা হয় তাৰপিছতে চবকে দিয়া হয় আৰু এই কলপাতকেইখন যে দেখিছে কটাৰ চিষ্টেমটো দেখিছে নহয় বহুত বেলেগ হয় দুইটা ছাইডে কাটি আগডোখৰ জোঙাকৈ থৈ দিয়ে আৰু চবৰে আচলতে বেলেগ বেলেগ হয় আমাৰ আহোমসকলৰ এনেকৈ কিবাকিবি নিয়ম নীতি পাতিলে মানে এনেকৈ কটা হয় আৰু এতিয়া মেইন নিয়ম ইয়াত সজাই লোৱাৰ পিছত এতিয়া প্ৰথমতে গুৰুক সেৱা কৰি এতিয়া ঘৰৰ মানুহ মানে আমাৰ পাপা দাদা বৌ প্ৰথমতে সেৱা কৰি লৈছে তাৰপিছত জীয়েক জোঁৱাইক আমিবোৰে সেৱা কৰিম Oh,
অর্পিত দেবতা আহে অর্পিত দেবতী গহনীয় ভাবে লই যে যায় মানে আজি আজি নাতি নতিয়া সকলকে আশীর্বাদ দি তেওঁ য'তে আছে তৈরি পৰা ওখৰে ৰাখিবলৈ কৃপা কৰিব লাগে এনেকে প্ৰাৰ্থনা জনাই চেষ্টা কৰোঁ। আৰু এয়া সেৱা কৰাৰ পিছত এতিয়া সাজ দিছে আৰু উঠন পুৰণ ভকত থাকিলে এনেকৈ বাতি ঘূৰাই আমাৰ ডাঙৰ বৰ বাতিত এনেকৈ সাজ এবাতি দিলে আৰু সেই বাতিটোৱে ঘূৰাই ঘূৰাই নাম লৈ লৈ গোটেই যিসকল বহি আছে সকলোৱে এনেকৈ এটা বাতিতে খায়। এতিয়া উপায় নাই, এনেকৈ উঠন পুৰণ ভকত নাই কাৰণে এনেকৈ গুৰুলৈ আগবঢ়াই সকলো যিসকলে বহি আছে মানে ঘৰৰ মানুহৰ পৰা ভকতৰ পৰা যিসকলে বহি আছে সবকে দিয়া হয়। আমি এতিয়া বহিছোঁ আৰু মোক দে আকৌ মনো পাত তোলে নাই দে মোক দে সেইখন পাত দে আমি এইপিনে বহিছোঁ আৰু এতিয়া দেই সাজ লৈ লৈ চবে নাই নাই এইপিনে এনেকৈ দেখাওঁ এইপিনে আমাৰ বৌয়ে সাজ দি আছে সাজ দেখুৱাৰ কাৰণে বেয়া নাপাব আৰু আমাৰ মানে আহোমৰ এনেকুৱাই হয় নিয়মবোৰ কিছুমান চৰকাৰ এনেকৈ মৃতুকত দিয়ে হলিতা লগালে মানে এনেকৈ দিয়া হয় আৰু সেইকাৰণে দেখাই দিছোঁ আপোনালোকে আৰু চবেই মানে বহিবই লাগে মানে খোৱা নহয় কোনোবাই খায় নেখায় বা একো সেইবিলাক কথা নহয় কিন্তু চবেই বহিবই লাগে। মইতো নেখাওঁ সাজ বাৰু তথাপিও মই বহিছোঁ এই লগত ভাজি খাবলৈ হ'লেও বহিছোঁ এয়া মই ভাজি লৈ লৈছোঁ গুটমাখিনি আনিলা নাই সাজৰ একদম বটুৱা লৈ লৈছে এই লাষ্টৰ কেইজনী দুজনীয়ে তিনিবাৰ এনেও খায় বুলি কৈ যাৰ যি নিয়ম আৰু জন্মতে সাজ চেলেকাই যদি আৰু এতিয়ানো কি দাম কথা এতিয়া বেছিকে কৈ থাকিব ন বেলেগ হ'লো যে ভাত খাইব এতিয়া ভকতসকলক বিদায় দিবলৈ কাৰণে বিদায়নী সেৱাটো জনাই লৈছে দাদা আৰু বৌয়ে আৰু এয়াই হৈছে আমাৰ আহোমৰ মৃতকৰ বছৰিকা সকাম। সেইটোৱে আৰু সব সম্প্ৰদায়ক লোকসকলৰে নিয়ম নীতিবোৰ বহুত বেলেগ বেলেগ থাকে যেনেকৈ আমাৰ নিয়মবোৰ এনেকুৱা হয় তেনেকৈ আপোনালোকৰ কিছুমানৰ নিয়মবোৰ মাহ প্ৰসাদ দিয়ে বছৰিকাত তেনেকৈ নিয়মবোৰ সবৰে বেলেগ বেলেগ থাকে। এতিয়া বিদায় দিব লৈছোঁ আৰু আমাৰ এইপিনে বিদায় দে বাই বাই আহোন দে বহুত ভাল লাগিলে বহুত ভাল লাগিলে বহুত ভাল লাগিলে এনেকুৱা ভাল লগা মানে আজি পোকটো পুৱাই নাই তাতে পাইছো কৃষ্ণ অসংখ্য ভগৱান আৰু আপোনালোকে জানে আৰু আমাৰ ভকত আৰু গোপিনীক দুলীয়াজনৰ পৰা অনা হৈছে এতিয়া আমাৰ এখেতে থবলৈ যাব সেইটো কাৰণে মই দাদাকো যাবলৈ কৈছোঁ তই এনেকৈ জাগে যা ধুতি পিন্ধি কাৰণ এতিয়া পিছবেলা থবলৈ কাৰণে গৈছে আৰু আহে মানে ৰাতিয়ে হ'ব সেইটো কাৰণে ইয়াকো যাবলৈ ক'লোঁ দাদাক। আমি এতিয়া সকাম ভাঙি আহি পালোহি বাহঁতৰ ঘৰলৈ আৰু তাত বহুত ভিৰ ভাৰ আৰু গৰম হৈ থকাৰ কাৰণে আমি ইয়ালৈ আহি দিলোঁ অকমেণ্টটো মই তাৰপৰা আমাৰ এখেত আৰু দাদা গৈছে ভকতক থ'বলৈ দুলীয়াজনক তাৰপৰা কাইলৈ ৰাতিপুৱাই যামগৈ আৰু ঘৰলৈ দুলীয়াজনলৈ বুলি আজি নগ'লোগৈ আজি অলপমান ভাগৰ জোগৰো লাগি আছে গোটেই ৰাতিপুৱাৰ পৰা কৰি আছোঁ সেইকাৰণে বাকী সেয়া আৰু নিয়ম নীতিখিনি দেখালোঁ ভাত খাই খোৱা চাগে নেদেখালোৱে ভকতক মাতবোৰ কৰিবলৈও লগা হৈছে আৰু ঘৰৰ কোনো নাই সেইটো কাৰণে মানে আমিখিনিয়ে আছোঁ আমিখিনি লাগি থাকোঁতে কৈছে ভিডিঅ'বোৰ যি যি পাৰিছোঁ অলপ অলপ কৰিছোঁ আৰু আমি এতিয়া নতুন প্ৰজন্ম উঠিছোঁহে এতিয়া কেনেকৈ কি কৰিব লাগে ভালকৈ নিয়ম নীতিবিলাকো নাজানো
মাহঁতি থকা হ'লেতো ধুনীয়াকৈ মা মা বোলা মানে মা থকা হ'লে চিন্তাই নাই। এতিয়া আমাৰ পাপাও এতিয়া বহুত পৰি গ'ল, আগৰ নিচিনা নহয়, ইমান ভালকৈ নিয়ম নীতিবিলাকো নাজানে, সেয়ে এনেকৈ জনাই নজনাই আজি আমাক শিকাই মেলি আমাৰ গোটেইখিনিকে ল'ৰা যি জোঁৱাই গোটেইখিনি আমি কৰিছোঁ আৰু গোটেইখিনি লাগি মেলি। আজিলৈ ইমানেই থাকিল, মোৰ ভিডিঅ'টো বেছি দীঘল নকৰোঁ। যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এতিয়া ৰেষ্ট লওঁ, এইপিনে বেটা কান্দি আছে, এইপিনে বহুত কান্দি আছে। বাই বাই বাইদেউ, বাই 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 বাইদেউ, বাই বাই। তেতিয়াহ'লে আপোনালোকৰ পৰা বিদায় লৈছোঁ আৰু মোৰ ভিডিঅ'বিলাকো বহুত পিছত পিছত দিয়া হ'ব দেই, ইয়াত নেটৱৰ্ক নাই যে সেইটো কাৰণে। তেতিয়াহ'লে বাই।